সকলকে ডাঙর কথা কইছে রাতিপুয়া কইছে তে এইমসত কাম করে আপনি এইমসত কাম করে না না এইমসত স্যার মার্কেটিং এইমসত কাম করে বলিও কইছে গটিকে আপনি ফার্মাসিউটিক্যাল কোম্পানির মানুষ আপনি ফার্মাসিউটিক্যাল আপনি অ্যাসিস্ট্যান্ট অফিসার কেন কেন স্যার এটো মই ইচ্ছালি মোর অফেন্স মই এটো ভুল কইছিল মই এটা অফিসিয়ালি হ্যান্ডল করব আপনাকে অ্যাপয়েন্ট করব মই এডিয়া তেখেতক আপনাকে কলর নহয় আৰু সকলোতকৈ ভুয়া কথাটো হ'ল কি যিটো চিল মাৰিছে তেওঁ ড্ৰাগ কণ্ট্ৰলাৰ গন্তব্য আছাম হেঙেৰাবাৰী গুৱাহাটী সকলোতকৈ ডাঙৰ কথা কৈছে ৰাতিপুৱা কৈছে তেওঁ এইমছত কাম কৰে আপুনি এইমছত কাম কৰে নাই নাই এইমছত ছাৰ মই মাৰ্কেটিঙত এইমছত কাম কৰে বুলিও কৈছে গতিকে আপুনি ফাৰ্মাচিউটিকেল কোম্পানীৰ মানুহ এটাই আপুনি আপুনি এছিষ্টেণ্ট অফিচাৰ কেনেকৈ ছাৰ এইটো মই একচুৱেলি মোৰ অফেন্স মই এইটো ভুল কৰিছিলোঁ মই এটা অফিচিয়েলি হেণ্ডল কৰোঁ আপোনালোকে এপয়েণ্ট কৰক মই এতিয়া তেখেতক আপোনালোকে কলৰ নহয় আৰু সকলোতকৈ ভুৱা কথাটো হ'ল কি যিটো চিল মাৰিছে তেওঁ ড্ৰাগ কণ্ট্ৰলাৰ গন্তব্য আছাম হেঙেৰাবাৰী গুৱাহাটী সকলোতকৈ ডাঙৰ কথা কৈছে ৰাতিপুৱা কৈছে তেওঁ এইমছত কাম কৰে আপুনি এইমছত কাম কৰে নাই নাই এইমছত ছাৰ মই মাৰ্কেটিঙত এইমছত কাম কৰে বুলিও কৈছে গতিকে আপুনি ফাৰ্মাচিউটিকেল কোম্পানীৰ মানুহ এটাই আপুনি ফাৰ্মাচিউটিকেল আপুনি এছিষ্টেণ্ট অফিচাৰ কেনেকৈ ছাৰ এইটো মই একচুৱেলি মোৰ অফেন্স মই এইটো ভুল কৰিছিলোঁ মই এটা অফিচিয়েলি হেণ্ডল কৰোঁ আপোনালোকে এপয়েণ্ট কৰক মই এতিয়া তেখেতক আপোনালোকে কলৰ নহয় আৰু সকলোতকৈ ভুৱা কথাটো হ'ল কি যিটো চিল মাৰিছে তেওঁ ড্ৰাগ কণ্ট্ৰলাৰ গন্তব্য আছাম হেঙেৰাবাৰী গুৱাহাটী সকলোতকৈ ডাঙৰ কথা কৈছে ৰাতিপুৱা কৈছে তেওঁ এইমছত কাম কৰে আপুনি এইমছত কাম কৰে নাই নাই এইমছত ছাৰ মই মাৰ্কেটিঙত এইমছত কাম কৰে বুলিও কৈছে গতিকে আপুনি ফাৰ্মাচিউটিকেল কোম্পানীৰ মানুহ এটাই আপুনি ফাৰ্মাচিউটিকেল আপুনি এছিষ্টেণ্ট অফিচাৰ কেনেকৈ ছাৰ এইটো মই একচুৱেলি মোৰ অফেন্স মই এইটো ভুল কৰিছিলোঁ মই এটা অফিচিয়েলি হেণ্ডল কৰোঁ আপোনালোকে এপয়েণ্ট কৰক মই এতিয়া তেখেতক আপোনালোকে কলৰ নহয় আৰু সকলোতকৈ ভুৱা কথাটো হ'ল কি যিটো চিল মাৰিছে তেওঁ ড্ৰাগ কণ্ট্ৰলাৰ গন্তব্য আছাম হেঙেৰাবাৰী গুৱাহাটী সকলোতকৈ ডাঙৰ কথা কৈছে ৰাতিপুৱা কৈছে তেওঁ এইমছত কাম কৰে আপুনি এইমছত কাম কৰে নাই নাই এইমছত ছাৰ মই মাৰ্কেটিঙত এইমছত কাম কৰে বুলিও কৈছে গতিকে আপুনি ফাৰ্মাচিউটিকেল কোম্পানীৰ মানুহ এটাই আপুনি ফাৰ্মাচিউটিকেল আপুনি এছিষ্টেণ্ট অফিচাৰ কেনেকৈ ছাৰ এইটো মই একচুৱেলি মোৰ অফেন্স মই এইটো ভুল কৰিছিলোঁ মই এটা অফিচিয়েলি হেণ্ডল কৰোঁ আপোনালোকে এপয়েণ্ট কৰক মই এতিয়া তেখেতক আপোনালোকে কলৰ নহয় আৰু সকলোতকৈ ভুৱা কথাটো হ'ল কি যিটো চিল মাৰিছে তেওঁ ড্ৰাগ কণ্ট্ৰলাৰ গন্তব্য আছাম হেঙেৰাবাৰী গুৱাহাটী সকলোতকৈ ডাঙৰ কথা কৈছে ৰাতিপুৱা কৈছে তেওঁ এইমছত কাম কৰে আপুনি এইমছত কাম কৰে নাই নাই এইমছত ছাৰ মই মাৰ্কেটিঙত এইমছত কাম কৰে বুলিও কৈছে গতিকে আপুনি ফাৰ্মাচিউটিকেল কোম্পানীৰ মানুহ এটাই আপুনি ফাৰ্মাচিউটিকেল আপুনি এছিষ্টেণ্ট অফিচাৰ কেনেকৈ ছাৰ এইটো মই একচুৱেলি মোৰ অফেন্স মই এইটো ভুল কৰিছিলোঁ মই এটা অফিচিয়েলি হেণ্ডল কৰোঁ আপোনালোকে এপয়েণ্ট কৰক মই এতিয়া তেখেতক আপোনালোকে কলৰ নহয় আৰু সকলোতকৈ ভুৱা কথাটো হ'ল কি যিটো চিল মাৰিছে তেওঁ ড্ৰাগ কণ্ট্ৰলাৰ গন্তব্য আছাম হেঙেৰাবাৰী গুৱাহাটী